বছৰ বছৰ ধৰি এখন গাঁৱৰ ৰাইজে জীয়াতো ভুগি আছে। মই এই মুহূৰ্তত উপস্থিত আছো বঙাইগাঁও জিলাৰ ফাঁচাকোটা গাঁৱত, আৰু ফাঁচাকোটাৰ গাঁৱৰ ৰাইজ আজি ওলাই আহিবলগীয়া হৈছে। মই প্ৰথমে কিছু দৃশ্য দেখুৱাব বিচাৰিছোঁ ND24 দৰ্শকসকলক, যে আজি তেওঁলোকে ৰাইজ আজি ওলাই আহিবলগীয়া হৈছে। এই যি পথছোৱা আছিলে, এই পথছোৱা বাৰিষাৰ সময়ত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়, এই ৰাস্তাৰে চলাচল কৰিব নোৱাৰা অৱস্থাত পৰিণত হয়। সেইবাবে আজি ৰাইজে আজি ওলাই আহি তেওঁলোকে নিজৰ পকেটৰ টকা খৰচ কৰি আজি মেৰামতিৰ কামত ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। আৰু এই গাঁওখনৰ যিসমূহ বাসিন্দা আছে, তেওঁলোকে বহুবাৰ পঞ্চায়তে হওক বা জনপ্ৰতিনিধিগৰাকীৰ সৈতে বহুবাৰ যোগাযোগ কৰিছিলে, তাত গৈছিলে, কথা বতৰা পতাৰ পিছতো এই পথছোৱাত কোনো গুৰুত্ব নিদিয়াৰ এক অভিযোগ উত্থাপিত হৈছে। আমি গাঁওবাসীৰ যিসমূহ লোকে কাম কৰি আছে ইয়াত আমি কথা পাতিম। তাৰ পূৰ্বে কিছু কথা জনাব বিচাৰিছোঁ। এই পথছোৱা আজি বছৰ বছৰ ধৰি যিহেতু এনেকৈ আছিলে, আৰু তাৰ বাবে যি ল'ৰা ছোৱালী হওক বা জৰুৰীকালীন সেৱাসমূহ হওক, এই পথেৰে আহিব নোৱাৰা এক পৰিৱেশৰ সৃষ্টি হৈছিল। আৰু ইমান দিনে যিহেতু এই গাঁওবাসীয়ে ভুগি আছিল এই পথছোৱাৰ বাবে, যথেষ্ট অসুবিধাৰ সন্মুখীন হৈ আছিল। দাদা, আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ, কি ক'ব যে আপোনালোকৰ যিহেতু আজি বছৰ ধৰি এনেকৈ আছিল ৰাজপথটো, পথটো, আৰু আজি আপোনালোকে ওলাই আহিছে, কাম কৰি আছে, মেৰামতি কৰি আছে, কি ক'ব? মই ক'ব বিচাৰোঁ যে আমাৰ এই ৰাস্তাটো যিমান দিনলৈ প্ৰায় আমি সৰি আছিলোঁ তেতিয়াৰ পৰাই দেখিছিলোঁ যে বোলে এই ৰাস্তা কোনো মেৰামতি নাই। কিন্তু আমাৰ আজি চিন্তা কৰে আমাৰ এই বিধায়ক, এই প্ৰাক্তন বিধায়ক ভূপেন ৰায় কি কৰিলে যে বোলে আজি ইয়াতে 20 বছৰ ৰাজত্ব কৰি গ'ল, কিন্তু তথাপিতো আজি আমাক ৰাস্তাৰ কাৰণে কোনো এটা হেৰি নকৰিলে। আৰু যিও মানে আমাৰ এই পঞ্চায়তৰ মেম্বাৰ, প্ৰেচিডেণ্ট, ছেক্ৰেটাৰী আছে, তেওঁ আমাৰ ওচৰত গ'লে ক'লে খালী কয় যে বোলে হ'ব দে, খালী কয় হ'ব দে, আমি কৰিম। কিন্তু আজিলৈ, আজি ইমান দিন বাট চালং, 20 বছৰ ধৰি বাট চালং, আজিলৈ মানে এক কোদাল মাটি দিয়া নাই আমাৰ ইয়াতে। সেইকাৰণে আজি আপোনাৰ সেইকাৰণে আমি ৰাইজে মানে গোটেইকেইটাই লগ লাগি কোৱা মিলা কৰিয়া তাৰপিছত ক'লোঁ যে বোলে নহয় চ' আমাৰ এই যিবিলাক ল'ৰা ছোৱালী স্কুলত যায় তেওঁলোকৰ কাৰণে অলপখানি সুবিধা কৰে একদম বাৰিষাটোৰ কাৰণে। কেনেকুৱা অসুবিধা হয় বাৰিষাৰ সময়ত যিহেতু এম্বুলেঞ্চ আহিবৰ অসুবিধা হয়, ল'ৰা ছোৱালীখিনি যিহেতু স্কুলত যাব লাগে, তেতিয়া পথছোৱাৰ অৱস্থা খুবেই বেয়া হয়, একেবাৰে বেয়া। তাৰমানে আৰু হয়তো কিছুমান এই ডেলিভাৰী হেৰি নিব লাগিলে আমি সেই পাকা ৰাস্তাত মানে হেৰি কৰি নিব লাগে, বুজিছা? কেনেকৈ লৈ যায় মানে আমি অলপ লাহে লাহে ঠেলাত বা কিবা আহোঁতে হেৰি কৰি লৈ যাওঁ আৰু, এম্বুলেঞ্চততো নিবই নোৱাৰোঁ। এই যি জাপ মাৰি যায়, যিটো গৰখাৱি হৈছিল ৰাস্তাটো আমাৰ, তাৰ কাৰণে আমি মানে সেই পাকা ৰাস্তাৰ ওচৰত যাব লাগে, বুজিছা? সেইবিলাক লৈ ফেলে। তাৰ ভিতৰতে আৰু আমাৰ এই যে যিটি ল'ৰা ছোৱালী আছে, তে আমাৰ এতিয়াই চাইকেল মাৰি যায় ল'ৰা ছোৱালীগিলা স্কুলত লৈ যায়, কিন্তু বাৰিষাৰ সময়ত এই চেৰা যে মানে হেৰি কৰে পিছল খাই পৰি যায়, তাৰ মানে লুটি বাগৰ খাই যায় মানে পাত্তাই নাই আৰু কি। হয়, উল্লেখ কৰিব লাগিব যে এই গাঁওখনৰ জনবসতিপূৰ্ণ এখন গাঁও, আৰু এই ফাঁচাকোটা গাঁওখনৰ ৰাইজ আজি ওলাই আহিবলগীয়া হৈছে। তেওঁলোকে আজি শ্ৰমদান কৰিছে এই গাঁওখনত, আৰু গাঁৱৰ যি পথছোৱা আছিল, তেওঁলোকে পঞ্চায়ত যিগৰাকী প্ৰতিনিধি চক্ৰভূম গাঁও পঞ্চায়তৰ সভাপতি সদস্যাসকলক অৱগত কৰিছিল এই পথছোৱা মেৰামতিৰ কাৰণে, কিন্তু কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ এক অভিযোগ উত্থাপিত হৈছে। আৰু সমান্তৰালকৈ যি জনপ্ৰতিনিধি আছিল, জনপ্ৰতিনিধিৰ ওচৰতো বহুবাৰ গৈছিল, কিন্তু তাৰপিছতো কোনো ধৰণৰ ভাল ফলাফল লাভ নকৰিলে। পুনৰ এগৰাকী আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ, যে যিহেতু আপোনাৰ এই গাঁওখনৰ এই পথেৰে আচলতে ভোট কেন্দ্ৰ এটা আছে, ভোট কেন্দ্ৰত এই পথেৰে যাব লাগিব। কিছুদিন পিছতে লোকসভাৰ নিৰ্বাচন, কি ক'ব? এতিয়া লোকসভাৰ নিৰ্বাচন যদি বাৰিষা টাইমত হয়, আমাৰ যিটো ভোট এটা আছে, তেওঁলোকে বুজি পাল হয়, পুলিং অফিচাৰ যিগিলা আহিব ইয়াতে চেণ্টাৰত, তেওঁলোকে বুজি পালে কেনেকুৱা ৰাস্তাটো সুবিধা না অসুবিধা। কিন্তু ইমান বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো তেওঁলোকে মানে আমাক ৰাস্তাটো বনাই নিদিলে, গুৰুত্ব নাই ৰাস্তা বনোৱা, ৰাস্তা বনোৱাৰ কোনো গুৰুত্ব নাই। তাৰপিছত আমি বহুতবাৰ আপত্তি কৰিছিলোঁ, আপত্তিও নুশুনে। ভোট চেণ্টাৰ আছে, স্কুল আছে, আৰু ইয়াৰ পৰা মোটামুটি 150-200 ল'ৰা ছোৱালী কলেজত যায়, এল পি স্কুলত যায়, এম ই স্কুলত যায়, হাইস্কুলত যায়, তেওঁলোকৰ পৰা তাৰপিছত যিটো ধৰ আমাৰ আগৰ বক্তাজনে কৈ গ'লে, আপুনি শুনে পাইছে আমি যোৱা ৰবিবাৰৰ পৰা কামটো কৰি আছোঁ। হয়, উল্লেখ কৰিব লাগিব যোৱা দেওবাৰৰ পৰাই আচলতে এই ফাঁচাকোটা গাঁওখনৰ বাসিন্দাসকলে কাম কৰি আছে, পথটো মেৰামতিৰ বাবে তেওঁলোকে যথেষ্ট কষ্ট কৰি আছে। আৰু যিসকল এই পথছোৱাৰে বাৰিষাৰ সময়ত গৰ্ভৱতী মহিলাক তেওঁলোকে এম্বুলেঞ্চ বা জৰুৰীকালীন সেৱাসমূহ ইয়াত ভিতৰলৈ লৈ আনিব নোৱাৰে, তেওঁলোকে ঠেলাৰে পথলৈকে নিবলগীয়া হয়, আগবঢ়াই নিবলগীয়া হয়, এই ধৰণে বিভিন্ন অসুবিধাৰ সন্মুখীন হৈ আছে। পুনৰ তেওঁলোকে আহ্বান কৰিছে চৰকাৰৰ কিছু দৃষ্টিগোচৰ কৰক, আমি আৰু এই প্ৰতিবেদনৰ জৰিয়তে আমি
দৃষ্টিগোচৰ কৰিব বিচাৰিছো যে এই ৰাস্তাটো ভাল যেতিয়া জনবসতিপূৰ্ণ এটা অঞ্চল এই গাঁওখনৰ আৰু গাঁওখনৰ খুবই গুৰুত্বপূৰ্ণ এটা পথ এই পথছোৱা মেৰামতিৰ বাবে ৰাইজে আহ্বান জনাইছে। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।